সন্ধান উলাইছে চীন সীমান্তত নিখোজ হোৱা অসমৰ কেইবাজনো শ্ৰমিকৰ। বায়ুসেনাৰ অভিযানত উদ্ধাৰ হৈছে আঠজন শ্ৰমিক, মৃত্যুক খবতিছে তিনিজন শ্ৰমিকে, এতিয়াও সন্ধানহীন হৈ আছে আন সাতগৰাকী। অবশেষত চীন সীমান্তত সন্ধানহীন হোৱা ঊনৈশজন শ্ৰমিকৰ কেইজনমানৰ সন্ধান ওলাইছে। বায়ুসেনাৰ অভিযানত আঠজন শ্ৰমিক উদ্ধাৰ হৈছে, তিনিজন শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে এতিয়াও সন্ধানহীন আন সাতজন। এয়া নাহৰলগুণৰ বিমানবন্দৰত অৰুণাচলৰ চীন সীমান্তত নিৰুদ্দেশ হোৱা ঊনৈশজন শ্ৰমিকৰ পাঁচজন। তিনি সপ্তাহে অৰুণাচলৰ ঘন জংঘলত আবদ্ধ হৈ থকা আঠজন শ্ৰমিকক বায়ুসেনাই উদ্ধাৰ কৰিছিল। ভাৰতীয় বায়ুসেনাই শুকুৰবাৰে সন্ধিয়া চাৰিজনক উদ্ধাৰ কৰাৰ বিপৰীতে শনিবাৰে আন চাৰিজনক উদ্ধাৰ কৰে। এই আঠজন শ্ৰমিকৰ পাঁচজনৰে স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটাত সেনাই প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পিছত উন্নত চিকিৎসাৰ বাবে হেলিকপ্টাৰযোগে নাহৰলগুণলৈ প্ৰেৰণ কৰে। শ্ৰমিককেইজনক নাহৰলগুণৰ টমো ৰিবা ইনষ্টিটিউট অৱ হেলথ এণ্ড মেডিকেল ছায়েন্স হাস্পাতালত ভৰ্তি কৰোৱা হৈছে। আটাইকেইজনেই অত্যন্ত দুৰ্বল হৈ পৰিছিল। পাঁচজনৰ ভিতৰত আটাইতকৈ বয়সীয়ালজন টোপনিৰ সমস্যাত ভুগিছে বুলি চিকিৎসকে প্ৰকাশ কৰিছে। আনহাতে দুৰ্বল স্বাস্থ্যৰ বাবে আন ত্ৰিশজন শ্ৰমিকক শনিবাৰে বিমানেৰে পৰিবহণ কৰিব পৰা নগ'ল। গুৰুতৰভাৱে অসুস্থ লোক তিনিজনক কলৰিয়াঙৰ জিলা চিকিৎসালয়লৈ লৈ যোৱা হৈছে বুলি জিলা প্ৰশাসনে প্ৰকাশ কৰিছে। ইপিনে জিলা উপায়ুক্তৰ পৰা লাভ কৰা তথ্য অনুসৰি মৃত্যু হোৱা আন তিনিজন শ্ৰমিক হিকমত আলী, ফৰিজুল হক আৰু ওৱাজেদ আলী। আনহাতে বায়ুসেনাই এতিয়াও সন্ধানহীন হৈ থকা শ্ৰমিককেইজনক উদ্ধাৰৰ বাবে দামিনত অভিযান অব্যাহত ৰাখিছে। অৰুণাচলৰ পৰা নিউজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত সলনি হৈছে পতাকা উৰুৱাৰ সময় আৰু নিয়ম। এতিয়াৰ পৰাই দিনে নিশাই উৰুৱাব পাৰিব জাতীয় পতাকা। পূৰ্বৰ খাদীৰ পৰিৱৰ্তে পলিয়েষ্টাৰ আৰু মেচিনত নিৰ্মিত কাপোৰৰ পতাকাও উত্তোলনৰ অনুমতি দিছে কেন্দ্ৰীয় চৰকাৰে। আহি আছে স্বাধীনতা দিৱস, সলনি কৰা হৈছে পতাকা উৰুৱাৰ সময় আৰু নিয়ম। 20 কোটি পতাকা উৰিব সমগ্ৰ দেশতে। অহা 13 আগষ্টৰ পৰা 15 আগষ্টলৈ ভাৰতৰ আকাশত 20 কোটি তিনি বৰণীয়া উৰুৱাই ইতিহাস ৰচাৰ পৰিকল্পনা ভাৰত চৰকাৰৰ। সলনি কৰিলে পূৰ্বৰ নিয়ম। এতিয়াৰে পৰা নিশাও উৰুৱাব পাৰিব জাতীয় পতাকা। মেচিনত প্ৰস্তুত কৰা পলিয়েষ্টাৰ পতাকাৰো অনুমতি। নেশ্যনেল অনাৰ এক্ট 1971 আৰু ফ্লেগ কোড অফ ইণ্ডিয়া নিৰ্ধাৰিত নিয়ম অনুসৰি দেশত উৰুৱাব পাৰি জাতীয় পতাকা। এই নিয়মসমূহ সংশোধন কৰি চৰকাৰে প্ৰতিজন নাগৰিকক পতাকা উত্তোলনৰ ক্ষেত্ৰত উৎসাহী কৰাৰ লক্ষ্য বান্ধি লৈছে। পূৰ্বে খাদী পতাকা আৰু হাতেৰে নিৰ্মাণ কৰা পতাকা উৰুৱাতহে অনুমতি আছিল। দেশে স্বাধীনতা লাভৰ 75 বছৰ পূৰ্ণ হোৱা উপলক্ষে সমগ্ৰ দেশজুৰি পালন কৰা হৈছে আজাদী কা অমৃত শীৰ্ষক কাৰ্যসূচী। সেয়েহে প্ৰধানমন্ত্ৰীয়ে দেশবাসীক আহ্বান জনাইছে 13-15 আগষ্টলৈকে সকলো নাগৰিকক নিজৰ বাসগৃহত পতাকা উত্তোলন কৰাৰ বাবে। উল্লেখযোগ্য যে বিনামূলীয়া পতাকাৰ আশা নকৰি সমীপৰ দোকানৰ পৰা পতাকা কিনি উত্তোলনৰ আহ্বান প্ৰধানমন্ত্ৰী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ঘৰে ঘৰে উৰিব ৰাষ্ট্ৰীয় পতাকা। 13 আগষ্টৰ তিনিদিনীয়া কাৰ্যসূচীৰে হৰ ঘৰ ত্ৰিৰংগা, হৰ ঘৰ ত্ৰিৰংগা অভিযান সফল কৰিবলৈ দেশবাসীক আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে। একেই আহ্বান মুখ্যমন্ত্ৰীৰো। স্বাধীনতাৰ 75 বৰ্ষ উপলক্ষে এইবাৰ হৰ ঘৰ ত্ৰিৰংগা। 13 আগষ্টৰ পৰা তিনিদিনৰ বাবে প্ৰতিঘৰতে উৰিব ৰাষ্ট্ৰীয় পতাকা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হৰ ঘৰ ত্ৰিৰংগা অভিযান সফল কৰিবলৈ দেশবাসীক আহ্বান জনাই আহিছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো প্ৰতিটো চৰকাৰী দলীয় কাৰ্যসূচীতেই একেই আহ্বান জনাই আহিছে। আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি 13-15 আগষ্টলৈ প্ৰতিঘৰতে পতাকা উত্তোলন কৰিবলৈ মুখ্যমন্ত্ৰীয়েও আহ্বান জনাইছে। লগতে সুলভ মূল্যৰ দোকান অথবা আত্মসহায়ক গোটৰ পৰা 16 টকা মূল্যত পতাকা ক্ৰয় কৰিবলৈও আহ্বান জনাইছে। ভাৰত ভাৰত মাতৃৰ সন্তানসকলৰ, সেইবাবে আমি সকলোৱে 18 টকা দাম দি ৰাষ্ট্ৰীয় পতাকা কিনি আমি নিজৰ ঘৰত 13-15 তাৰিখলৈকে উৰুৱাই ৰাখিম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বানৰ পিছতেই দৰং জিলাত ঘৰে ঘৰে জাতীয় পতাকা প্ৰস্তুত হৈছে।
মহিলাসকল এতিয়া দিনে নিশাই পতাকা প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। জিলাখনৰ প্ৰতিটো আত্মসহায়ক গোটে হাজাৰ হাজাৰ পতাকা প্ৰস্তুত কৰিছে। দৰং জিলাত প্ৰায় 140,000 জাতীয় পতাকা সাজু কৰি তোলাত ব্যস্ত হৈ পৰিছে আত্মসহায়ক গোটৰ মহিলাসকল। দৰং জিলা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অন্তৰ্গত মণ্ডল পৰ্যায়ৰ সংগঠনসমূহে 30 জুলাইৰ পূৰ্বে নিৰ্দিষ্ট পৰিমাণৰ পতাকা প্ৰস্তুত কৰি উলিওৱাৰ সংকল্প লৈছে। ভাৰতবৰ্ষৰ 20 কোটি পৰিয়ালৰ লগতে দৰং জিলাত 140,000 পৰিয়ালে স্বাভিমানেৰে পতাকা ক্ৰয় কৰি স্বাধীনতা দিৱসত ঘৰৰ পদূলিত পতাকা উত্তোলন কৰিব। আমি আত্মসহায়ক গোটবিলাকে লগ লাগি সকলোৱে লগ লাগি এই মুখ্যমন্ত্রী আহ্বান ক্রমে আমি পতাকা উত্তোলনৰ কাৰণে প্ৰস্তুত কৰি আছো। পতাকা আমি আজি 10 দিন আগৰ পৰা কৰি আছো। আমি আগতে এনেকুৱা ধৰণৰ কোনো এটা হেৰি পোৱা নাছিলোঁ স্বাধীনতা দিৱসত। এবাৰ যিহেতুকে 75তম স্বাধীনতা দিৱস, এই স্বাধীনতা দিৱস উপলক্ষে আমাক মুখ্যমন্ত্রীয়ে যে আহ্বান জনাইছে, এই আহ্বানক লক্ষ্য কৰি আমি তিৰংগ পতাকা বনাই থকা হৈছে। আমাৰ আত্মসহায়ক গোটসমূহক এই দায়িত্ব দিয়া হৈছিলে। দেশবাসীয়ে হৰ ঘৰ ত্ৰিৰংগা উদযাপন কৰিবলৈ লোৱাৰ সময়তে পিছে উকা হৈ ৰৈছে গান্ধী মণ্ডপৰ সুউচ্চ পতাকাখন। মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18 অসম নৰ্থ ইষ্ট।